মৰ্নিং, আজি হৈছে 29 ছেপ্টেম্বৰ আৰু হৈছে বৃহস্পতিবাৰ আৰু আজি মই বহুত দিনৰ মূৰত নতুনকৈ এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ আচলতে মনটো বহুত বেয়া হৈ আছিলে মোৰ মানে ডাঙৰ ভাইটিৰ এক্সিডেণ্ট এটা হৈছে গতিকে মানে হস্পিটেল অহা যোৱা কৰি আছোঁ আৰু মানে মনটো খুবেই দুখ লগ মানে দুখ লাগি আছে চ' মানে একদম মন ভাল নোহোৱাৰ কাৰণে মই একো ভিডিঅ' চিডিঅ' বনাব পৰা নাই আৰু বহুত দিন হৈছে মই একো ভিডিঅ' দিয়াও নাই ৰিচেণ্টলি সেইদিনা শুৱালকুছিৰ এটা ভিডিঅ' মই আগতে শ্বুট কৰা গতিকে সেইটো ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ এতিয়া মই যাব ওলাইছোঁ এয়া সাজি কাচি ওলাইছোঁ যাব ওলাইছোঁ আমাৰ অফিচলৈ আৰু আপোনালোকক মই এটা নতুন খবৰো দিওঁ মই নতুনকৈ মেক্স লাইফ ইঞ্চুৰেঞ্চত জইন কৰিছোঁ আৰু সম্পূৰ্ণ আইআৰডিআৰ এক্সাম ট্ৰেইনিং কৰি আইআৰডিআৰ এক্সাম পৰীক্ষা দি পাছ কৰি মই নতুনকৈ মেক্স লাইফ ইঞ্চুৰেঞ্চত জইন কৰিছোঁ আজি আমাৰ অফিচতে মানে গণেশ পূজা এভাগ আয়োজন কৰিছে গতিকে যাব ওলাইছোঁ এতিয়া ভাবিলোঁ আপোনালোককো মই আমাৰ অফিচটো নতুন মোৰ অফিচটো আপোনালোককো অকণমান দেখুৱাই দিম আৰু এই পূজাভাগো আপোনালোকক দেখুৱাম সেইবুলি মই আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ গতিকে সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু পূজাও আহি আছে কিন্তু মনটো বিৰাটেই দুখ লগা পূজা বুলি একদম একো মনত ফূৰ্তি নাই পূজা বুলি একো কাপোৰো লোৱা নাই একোৱেই কৰা নাই কাৰণ যিহেতু ডাঙৰ ভাইটি বিচনাত পৰি আছে হস্পিটেলৰ গতিকে কেনেকুৱা লাগিব মনটো গতিকে একদম পূজা বুলি একো আমাৰ মানে আয়োজন নাই গতিকে এজ ইউজুৱেল যেনেকৈ সদায় কৰি আছোঁ তেনেকৈয়ে কৰিম আৰু উপায় নাই কাৰণ সি হস্পিটেলত পৰি আছে হস্পিটেল অহা যোৱা আৰু অপাৰেশ্যনো আছে বাকী তাৰ কৰিবলৈ গতিকে মানে বহুত দুখ লাগি আছে সেইকাৰণে মানে একদম একো কৰিবলৈও মন যোৱা নাই পূজা বুলি গতিকে আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ চাই থাককচোন আপোনালোকক মই কি কি দেখুৱাব পাৰোঁ গতিকে ব'লক এতিয়া যাব ওলাইছোঁ আজি পাৰ্লিও আছে ঘৰতে ল'ৰাও আহিছে পূজা বুলি আহিছিলে সিও পূজা বুলি নহয় সিহঁতৰ মিড টাৰ্ম শেষ হৈছে গতিকে দুদিন বন্ধ পাইছিলে সি গতিকে মই ক'লোঁ গুচি আহা অকলে অকলে থকাতকৈ তাৰ লগৰখিনিও ঘৰলৈ গৈছে গতিকে আহিলে এতিয়া আহি মানে আজি মামাকৰ এয়া অৱস্থা গতিকে সিও তাৰ সি অহাৰ কাৰণে পিছে সুবিধাও হৈছে হস্পিটেল অহা যোৱা আমাৰ কণালীয়ে কৰি আছে গতিকে কি কি পাৰোঁ আজি দিনটোত আপোনালোকক দেখুৱাবলৈ ব্লগটো ষ্টাৰ্ট কৰিছোঁ গতিকে চাই থাকিব গতিকে ব'লক এতিয়া ওলাই লৈছোঁ আৰু ইহঁতকেইটা ওলাই হোৱা নাই গতিকে মই ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ ঘৰৰ পৰাই গতিকে ব'লক আৰু মোৰ নতুন অফিচটো আপোনালোকক আজি অকণমান দেখুৱাই দিম লখৰাত ইমান ভিৰ হয় এফালে বেলেগ এটা ৰোডেৰে আহিছোঁ আৰু উলুবাৰীত যিহেতু মোৰ অফিচটো ডাটা মেচিনৰ বিল্ডিঙতে হয় গতিকে বেলেগফালে আহিছোঁ এইফালে যোৱা নাই ইমান ভিৰ বাপৰে বাপ মানে পাগল কৰি দিছে গুৱাহাটীখনত চবফালেই ভিৰ থাকে চাওঁ এতিয়া এইফালে বেলেগ এটা ৰাস্তাৰে যাম বুলি আহিছোঁ সেই জাষ্ট অফিচ পাইছোঁহি এয়া আমাৰ আমাৰ গণেশ পূজা যিহেতু গণেশ পূজা হৈ গ'ল গণেশ চতুৰ্থী কিন্তু আমাৰ অফিচত আজি পাতিছে সেইদিনা অনুষ্ঠিত কৰিব পৰা নগ'লে চ' এতিয়া আমাৰ ট্ৰেইনিং পিৰিয়ড অকণমান ট্ৰেইনিং ছেশ্যন এটা চলিল এতিয়া পূজা হৈ আছে আৰু সকলোৱে খুব সুন্দৰকৈ ট্ৰেডিশ্যনেল এয়া দেখিছে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি আহিছোঁ আৰু এয়া আমাৰ ট্ৰেইনিং ছাৰ প্ৰিয়ম ছাৰ মোৰ ব্লগত অকণমান কৈ দিয়ক মোৰ ব্লগত নাই এতিয়া ষ্টাৰ্ট কৰিছোঁ আৰু এয়া ছাৰ আমাৰ ট্ৰেইনিং ছাৰ প্ৰিয়ম ছাৰ ছাৰ আজি আজি পূজা আছে আমাৰ হয় নাই গণেশ চতুৰ্থীটো আজি আমি আমি আৰু ছাৰে আমাক ট্ৰেইনিং দিয়ে সুন্দৰ সুন্দৰকৈ মানে আমাৰ যিমান প্লেন আছে তাৰ ওপৰত আমাক ট্ৰেইনিং দি থাকে থেংক ইউ ছাৰ চবলক এতিয়া দেখি কি আয়োজন চলিছে ইয়াতে আজি আজি সকলোখিনি আহিছে আৰু সকলোৱে ট্ৰেডিশ্যনেল ড্ৰেছ আৰু দেখুৱাম মই আপোনালোকক মজিবোৰ আৰু এইফালে বিনীতা আজি আজি ধুনীয়াকৈ ট্ৰেডিশ্যনেল ড্ৰেছত আহিছে নাই আগতেতো এনেই নাহো অফিচ গণেশ পূজাৰ কাৰণে আৰু এইফালে ৰছ
আপোনাৰ নাম ৰশ্মি নহয় জানো বৰ্ণালী বৰ্ণালী এইফালে আপোনাৰ নামটো নমিতা দাস আৰু এইফালে নবনীতা আৰু এইফালে পল্লৱী বাইদেউ আও ধুনীয়া একদম পাত্ৰৰ ছেটিং আছে নাই ধুনীয়া লাগিছে আজি সকলোকে ধুনীয়া লাগিছে আৰু আজি মানে পূজা পূজা লগাই হ'ল আচলতে ধুনীয়াকৈ মেখেলা চাদৰ যিহেতু পিন্ধি আহিছোঁ ইৰেটো আমি অফিচৰ অফিচ আৱাৰ্ছত এনেকৈ পিন্ধি নাহোঁ গতিকে আজিৰ পৰাই লাগিছে আমাৰ পূজা পূজা গতিকে পূজালৈ আৰু বেছিদিন নাইও মাজত দুদিন আছে যিহেতু শনিবাৰে ষষ্ঠী হ'ল আজি বৃহস্পতিবাৰ আৰু এদিন আছে গতিকে আজিৰ পৰাই লাগিছে পূজা পুষ্পাঞ্জলি ভগবত গণপতি দেৱতা ঐ নম ভণ্টি আৰু তাই আমি একেলগে জইন কৰা আৰু তাইক নিদেখালে নহ'ব মোৰ ব্লগত হয় নাই নামটো কৈ দিয়া নীলাম আৰু খুব মৰম লগা একদম ঠাণ্ডা মুণ্ডা আৰু আমি একেলগে জইন কৰিছিলোঁ হয় নাই এতিয়া আমাৰ পুষ্পাঞ্জলি দিয়া হৈ গৈছে আৰু আমি সেৱা সৎকাৰ কৰি আজৰি হ'লোঁ এয়া ফুটছুট ল'লোঁ এতিয়া আমাৰ প্ৰসাদ বিতৰণ হ'ব আৰু আজি আমাৰ অফিচৰ মানে কেম্পাছটো বিৰাট উদুলি মুদুলি হৈ আছে যিহেতু আজি আমাৰ এটা গণেশ পূজা অনুষ্ঠিত হৈছে আৰু সঁচাকৈ খুব ভাল লাগিছে আৰু অকণমান আপোনালোককো দেখুৱাই আছে গতিকে চাই থাকক আৰু কি কি আপোনালোকক দেখুৱাব পাৰোঁ মই আজিৰ ব্লগটোত চাই থাকিব A few moments later. Yeah, khichiri khai ajori. Khichiri khala ne nilo. Khala. Kenka lagile? Khichiri khai kenka lagile? Bohiya tasty hoisil ekdom duniya hoisile. Eya. Ama plate kon dekhai du okoma khori plate kon. Eya eya ama khichiri plate ya. Kon dekhalo nije khalo kintu de. Nije. Oh, ei phale dekhi u ase. Nai nise. Eya dekhise? Dekhi bonai nise. Eya. তো খুব টেষ্টি হৈছে লাবৰা আৰু টাক টক বিলাহী টক বিৰাট ধুনীয়া আছিলে পূৰা খালোঁ পেট ভৰাই এতিয়া যাম আৰু অফিচৰ পৰা তো আৰু অলপ কাম আছে তো আপোনালোকে চাই থাকিব আৰু কি কি দেখাব পাৰোঁ আমাৰ আজি আমি আহিছোঁ ৰত্নাঞ্জলি জুৱেলাৰীত অকণমান মোৰ এটা গিফ্ট ল'বলগীয়া আছে চ' চাবলৈ আপোনাৰ লকেট আৰু কাণৰ ৰিং চাই আছোঁ মোৰ ভাইটি ছোৱালীজনীক অকণমান গিফ্ট দিবৰ কাৰণে তো আজি এতিয়া আহিছোঁ মই ৰত্নাঞ্জলি জুৱেলাৰী চাত আৰু ইয়াতে মই বহুত ভিডিঅ' দেখি আছোঁ ৰত্নাঞ্জলি চ' ৰত্নাঞ্জলি আহিছোঁ আৰু ইয়াতে সিহঁতে তেওঁলোকে EMI চিষ্টেম কৰিছে কিন্তু এতিয়াও মানে হোৱা নাই 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব তো সেইখিনিও মই অকণমান খবৰ কৰিলোঁ মই আচলতে EMI ল'ম বুলি ভাবি আহিছিলোঁ কিন্তু এতিয়া দেখিছোঁ তেওঁলোকক কিবাকিবি প্ৰথমতে ডকুমেণ্টছ দিব লাগিব ডকুমেণ্টছখিনি যেতিয়া এপ্ৰুভ হ'ব তেতিয়াহে মানে EMIটো কৰিব পাৰিব গতিকে এতিয়া মই মোক যিহেতু সোনকালে দৰকাৰ গতিকে এতিয়া ভাবিছোঁ কেছ দি পেলাই ল'ব লাগিব চাওঁচোন বাৰু মোৰ পচন্দ হয়নে নহয় এইটো লকেট ন এইবোৰ হয় লকেট হয় এতিয়া মই এযোৰ বালি পচন্দ কৰিছোঁ গিফ্ট দিবলৈ যিহেতু মোৰ ভাগিনী ছোৱালীজনী দেখুৱাইছোঁ ৰ'ব এযোৰ অকণমানিকৈ এইযোৰ মৰম লাগিছে সৰু ছোৱালী যিহেতু বালি এযোৰ দিলে ভাল লাগিব আৰু বেছি ডাঙৰ দিলেও মানে ভাল নালাগিব এইযোৰ গতিকে আৰু ৰিজনেবল প্ৰাইচে হয় তো আপোনালোকে আহিব আৰু ধুনীয়া ধুনীয়া আছে ইয়াতে কালেকশ্যন কিন্তু আজি মই ইমান ডিটেইলছত দেখুওৱা নাই যিহেতু মই নিজে কিনিবলৈ আহিছোঁ আৰু এদিন মই বেলেগে ভিডিঅ' বনাবলৈ আহিম বাৰু চ' কিনি লওঁ পূজা বুলি একদম মানে বাহিৰখন আজি বহুত দিনৰ মূৰত ওলাই আহিছোঁ আৰু এইবোৰ পূৰা লাইটিং কৰি থৈছে এয়া দেখিছে অভাৰব্ৰিজ এইখন পূৰা লাইটিং কৰিছে আৰু আৰু এতিয়া আহি আছোঁ আজিৰ দিনটো অলপ অলপ মুহূৰ্ত আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আজি যে গণেশ পূজা দেখুৱালোঁ আপোনাৰ আমাৰ আমাৰ অফিচৰ আৰু লগতে এটা সৰুকৈ মোৰ ফালৰ পৰা আৰু প্ৰথম মোৰ উপাৰ্জনৰ পৰা অকণমানকৈ মোৰ ভতিজাজনী আজি এটি গিফ্ট কিনিলোঁ আজি সঁচাকৈ বহুত ভাল লাগিছে আৰু যিহেতু নিজৰ পইচাৰে কাৰোবাক মানে এটি গিফ্ট দিব পাৰিছোঁ সেইকাৰণে বিৰাট ভাল লাগিছে
আৰু আপোনালোককো জনালো মই নতুনকৈ কিহত জইন কৰিছোঁ অলপ দিন হ'ল মই জুন মাহতে জইন কৰিছোঁ কিন্তু মই আপোনালোকক কোৱা হোৱা নাছিলে যিহেতু অলপ ব্যস্ত হৈ আছিলোঁ চ' আজি মোৰ নতুন মোৰ প্ৰথম উপাৰ্জনেৰে মই এটি গিফ্ট কিনিলোঁ মোৰ মানে ভতিজাজনীৰ কাৰণে চ' ভাল লাগিছে তো ব্লগটো মই আজি ইমানতে সামৰিছোঁ আৰু বহুত ভিৰ মানে গণেশগুৰি আপোনাৰ পূজা বুলি মানে সাংঘাতিক ভিৰ হৈছে চ' আজি ব্লগটো ইমানতে সামৰিছোঁ আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব আৰু কাইলৈ ৰাতিপুৱা নগাঁৱলৈ যাম নগাঁৱত আমাৰ 1 তাৰিখে মানে নাম এভাগ আছে চ' আপোনালোকক দেখুৱাম বাৰু মই যিমানখিনি পাৰোঁ আৰু এতিয়া মই ভাইটি তাতো সোমালোঁ দিছপুৰ পলিক্লিনিকত সি আছে আপোনালোকক নেদেখুৱালোঁ মনটো যিহেতু তাৰ বেয়া আৰু মই ব্লগত মই নুলিয়ালোঁ আৰু তাক আৰু চ' তাৰো খবৰ ল'লোঁ গতিকে গোটেইখিনি কাম কৰি এতিয়া ঘৰলৈ আহি আছোঁ গতিকে ব্লগটো সামৰিছোঁ গতিকে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব গতিকে আহিছোঁ বাই বাই।